Namaskar, JRG blog le khokolke swagatam janaisu. Aji ami alochona koribole loisu jola jeevan mission somporkot. Bharat sarkare grohon kora ekhon ekhon sokolutkoi guruttopurno aru brihot porikolponar asoni. Jikhon asoni 2021 sonot kendriya sarkare grohon korise aru ei asonikhonor mul lokkho ki aru asonikhone kenekoi amak hamori lobo aru asonikhonor pora ami ki ki subidha pam. Bishekhoi jol bihuddho jol tu pami. তার লগত আনুখাঙ্গিক ভাবে কেনে কই নিউ সৃষ্টি হব সেই সম্পর্কে আজি বিশেষ ভাবে আমি ভিডিওটো আলোচনা কৰিম যেহেতু সরকারে যেতিয়া এখন আসনি গ্রহণ করে যিখন আসনি বহুত বৃহত পরিকর হয় সেই আসনিখনে বহুতো মানুহক সামৰি লয় উদ্দেশ্য সেই প্রথম উদ্দেশ্যটোৰ লগত কিছু আনুখাঙ্গিক উদ্দেশ্য থাকে এটা প্রথম উদ্দেশ্যটো হল জল জীবন মিশনৰ যে ঘৰে ঘৰে বিশুদ্ধ পানী যোগান ধৰা আৰু ইয়াৰ আনুখাঙ্গিক উদ্দেশ্যবোৰ হল এই আসনিখনৰ জৰিয়তে আমাৰ যি অর্থনীতিৰ আন্তঃগাঁথনি অর্থনীতিৰ যি নিবনুৱা সমস্যা সেই সমস্যা সমাধান কৰা এটা আন্তঃগাঁথনি উন্নয়ন কেনেকৈ হ'ব আমি চাও আৰু কেনেকৈ নিবনুৱা সমস্যা সমাধান হ'ব কেনেকৈ বহুত ইয়াত কি হৈছে নিউগৰ মানে সুবিধাৰ সৃষ্টি হ'ব সেই কথাটো আমি আজিৰ ভিডিঅটোত আলোচনা কৰিব খুজিছো যেহেতু এটো দুখজনক যে ভাৰতবৰ্ষই স্বাধীনতা পোৱা এতিয়া 75 বছৰ হ'বৰ হ'ল গতিকে এই সময়তো দেখা গৈছে যে ভাৰতবৰ্ষৰ কি হৈছে সকলো মানুহে বিশুদ্ধ পানী খাবলৈ নাপায় যেতিয়া পানী হৈছে আমাৰ প্ৰাণ যেতিয়া আমি সকলোৱে জানো যে আমাৰ শৰীৰৰ 70% কি হৈছে আমাৰ শৰীৰত পানীৰ প্ৰয়োজন হয় গতিকে সেই পানী যদি বিশুদ্ধ নহয় তেতিয়া কি হয় আমি সুস্থভাৱে সবলভাৱে জীয়াই থাকিব নোৱাৰো গতিকে সকলোতকৈ প্ৰধান আমাৰ খাদ্য হল পানী আৰু সেই পানী কি হৈছে বিশুদ্ধ হবই লাগিব গতিকে চৰকাৰে এখন অতি উল্লেখযোগ্য আসনি প্ৰস্তুত কৰিছে এই আসনিখন 2022 চনত ইতিমধ্যে আৰম্ভ হৈছে 21 চনৰ পৰা কাম চলিছে কিন্তু 2022 চনৰ পৰা ইয়াৰ সুবিধা মানুহে পাব আৰু 2024 চনৰ ভিতৰত মানে অতি কম সময়ৰ ভিতৰত কি হৈছে এই আসনিখন সম্পূৰ্ণ কৰাৰ পৰিকল্পনা চৰকাৰে প্ৰস্তুত কৰিছে এতিয়া ভাৰত চৰকাৰৰ লগত সহযোগ কৰি আমাৰ অসম চৰকাৰেও এই ক্ষেত্ৰত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা দেখা গৈছে গতিকে আসনিখনৰ মূল উদ্দেশ্যখিনি কি কি আমি প্ৰথম চাই লওঁ প্ৰথমতে হ'ল যে ইট টু প্ৰভাইড FHTC to every rural household. Or that jibilak amar rural household ase. Mane jibilak gaon ansolor byakti ase, gaon ansolor ghor ase. He proti ghorote ki hobo? Ekti FHTC functional tap connection or byabostha kora hobo. Mane tapor joyote pakokolore ghorloi ki hoise pani aibo. Aru he pani ki hobo bikhuddho mone rakhibo. Dui number hol to priorities provision of FHTCs in quality affected areas. Jeneke drought prone, desert, sangshat, adarsh gram jojona. Ei bilakot ki hoise, ei jikita iyat bishekhabe kua hoise, ei onchol keta ki hoise, mane agradhikar bhittit iyat kam kora hobo. Mane prothom eibur onchol kam kora hobo, orthat jeibur onchol ki hoise pani beshi natoni hoy. য'ত কি হৈছে মৰুভূমি টাইপ হয় যিবিলাক ঠাই য'ত পানীৰ অসুবিধাটো বহুত বেছি হয় তেনেকুৱা ঠাইত আৰু যিবিলাক কি হৈছে সংসদৰ আদৰ্শ গাঁও যিখন থাকিব আমি সকলোৱে জানো যে এখন আদৰ্শ গাঁও থাকে সাংসদসকলৰ সেই গাঁওবিলাকত কি হৈছে প্ৰথমতে ইয়াত মানে অগ্ৰাধিকাৰ ভিত্তিত সেই গাঁওবিলাকক গুৰুত্ব দিয়া হ'ব তাৰপিছতে আহিলে টু প্ৰভাইড FHTC টু স্কুল অংগনবাদী চেণ্টাৰ্ছ GP বিল্ডিংছ হেল্থ চেণ্টাৰ্ছ এণ্ড ৱেলনেছ চেণ্টাৰ্ছ অর্থাৎ কি হৈছে অকল মানুহৰ ঘৰতে যে পানীৰ যোগান ধৰিব বিশুদ্ধ জলৰ যোগান ধৰিব কথাটো তেনেকুৱা নহয় যিবিলাক আমাৰ বিশেষকৈ স্কুল আছে সেই স্কুলবিলাকত কি হৈছে বিশুদ্ধ খোৱা পানী যোগান ধৰিব আৰু যোগান কেনেকৈ হ'ব টেপ ছিষ্টেমতে হ'ব মানে নলা ছিষ্টেমত আমি সেই কথাটো মনত ৰাখিব লাগিব তাৰপিছতে অংগনবাদী চেণ্টাৰবিলাকত হ'ব GP বিল্ডিংছ যিবোৰ গাঁও পঞ্চায়তৰ যিবিলাক বিল্ডিংছ থাকিব তাৰমানে গাঁও পঞ্চায়ত য'ত হয় যিটো অফিচ সেইবিলাকত কি হৈছে ইয়াৰ সুবিধা দিয়া থাকিব হেল্থ চেণ্টাৰ যিবিলাক আছে তাত থাকিব ৱেলনেছ চেণ্টাৰ যিবিলাক আছে সেইবিলাকতো কি হৈছে এই বিশুদ্ধ খোৱা পানীৰ যোগান ব্যৱস্থা কৰা হ'ব টেপৰ ছিষ্টেমত ঠিক আছে নেক্সট আহিলে টু মেইনটেইন FHTC মনিটৰ FHTC মানে যিটো টেপৰ ছিষ্টেমত যিটো কাম যি পানীৰ ব্যৱস্থা হ'ব সেইটো কি হৈছে মনিটৰ কৰি থকা হ'ব নেক্সট আহিলে টু বিং এৱাৰনেছ অফ ভেৰিয়াছ এছপেক্ট এণ্ড ছিগনিফিকেঞ্চ অফ ছেফ ড্ৰিংকিং এটা সকলোতকৈ ডাঙৰ কথা ইয়াত এটা এৱাৰনেছ এই আঁচনিখনৰ জৰিয়তে মানে সজাগতাৰ সৃষ্টি কৰাৰো ইয়াৰ এটা উদ্দেশ্য যাতে
জীৱন ধাৰণৰ বাবে বিশুদ্ধ পানী কিমান প্ৰয়োজনীয়? যিটো আমি জানো যে পানী যদি বিশুদ্ধ নহয়, পানীত যদি আৰ্চেনিক বেছি থাকে, তেতিয়াহ'লে মানুহৰ কেনেকুৱা কেনেকুৱা ধৰণৰ ৰোগ হয়, সেই কথাখিনি আপোনালোকে সকলোৱে জানে। গতিকে বিশুদ্ধ খোৱা পানীয়ে আমাক কেনেকৈ সুস্বাস্থ্য দিব পাৰে? গতিকে দেশ এখনৰ যদি মানৱ সম্পদ গঢ়ি উঠিবলৈ হয়, মানৱ সম্পদ যদি কি হৈছে সংঘবদ্ধভাৱে বা মানৱ সম্পদৰ যদি উন্নয়ন ঘটাবলৈ হয়, তেতিয়াহ'লে দেশখনৰ মানুহে কি পাব লাগিব? বিশুদ্ধ খোৱা পানী পাবই লাগিব। এই ক্ষেত্ৰত সজাগতা সৃষ্টি কৰাটো হৈছে জল জীৱন মিছনৰ অন্যতম উদ্দেশ্য। গতিকে এইখিনি আমি থাউকতে ক'লোঁ। ইয়াৰ পাছত এই আঁচনিখনৰ জৰিয়তে আমি যিহেতু পানী পামেই, কিন্তু তাৰ লগত আমি কেনেকৈ ধৰণে নিয়োগৰ কেনেকৈ সৃষ্টি হ'ব, কেনেকৈ নিয়োগ সৃষ্টি হ'ব সেই সম্পৰ্কে আমি চাই লওঁ। এতিয়া নিয়োগৰ ক্ষেত্ৰত আমি দেখিছোঁ কনষ্ট্ৰাকশ্যন যিহেতু আহিব, যিটো কনষ্ট্ৰাকশ্যন কৰিব লাগিব, যিহেতু ৱাটাৰ ছাপ্লাই বহাব লাগিব ঠায়ে ঠায়ে, গতিকে সেই ৱাটাৰ ছাপ্লাই কনষ্ট্ৰাকশ্যনৰ বাবে কি হ'ব, বিভিন্ন ধৰণৰ ব্যক্তিৰ প্ৰয়োজন হ'ব। গতিকে সেইখিনিয়ে ইয়াত কি হৈছে নিয়োগৰ সুবিধা পাব। প্লাম্বিঙৰ প্ৰয়োজন হ'ব, প্লাম্বাৰৰ প্ৰয়োজন হ'ব, ইলেক্ট্ৰিচিয়ানৰ প্ৰয়োজন হ'ব। নেক্সট ৱাটাৰ কোৱালিটি মেনেজমেণ্টৰ কাৰণে আমাক ব্যক্তি লাগিব। তাৰপিছতে আহিলে কেচমেণ্ট প্ৰটেকশ্যনৰ কাৰণে লাগিব, আকৌ চকীদাৰ লাগিব, এটচেট্ৰা। ইয়াৰ লগতে আনুষাংগিকভাৱে কিন্তু আৰু এটা কথা উত্থাপন হৈছে। ইতিমধ্যে আমি গম পাইছোঁ যে গাঁও পঞ্চায়তবিলাকে ব্লকৰ জৰিয়তে কি কৰা হৈছে, বহুতো মহিলাক এই জল জীৱন মিছনৰ জৰিয়তে প্ৰশিক্ষণ দি থকা হৈছে। গতিকে এই কথাটো আহিছে যে জল জীৱন মিছনৰ আণ্ডাৰত জলসখীৰ দৰে এটা পোষ্টটো ক্ৰিয়েট হ'ব বুলি ইতিমধ্যে গুণাগথা চলিছে। গতিকে এইটো নিশ্চিত নহয় যিসকলে প্ৰশিক্ষণ লৈ আছে এই আঁচনিখনৰ আণ্ডাৰত সেইসকলকেই যে জলসখী দিব সেই কথাটো নিশ্চিত নহয়, কিন্তু এই জল জীৱন মিছনৰ আণ্ডাৰত জলসখীৰ দৰে এটা পোষ্টটো আহি আছে। গতিকে এই পোষ্টটোত সেই কি কি কাম কৰিব লাগিব, বিশেষকৈ চোৱা চিতা কৰিব লাগিব তেখেতসকলে, আৰু কালেকশ্যন যিহেতু মিনিমাম এটা কি হৈছে প্ৰাইচ ধৰি দিয়া হ'ব, বিল এটা থাকিব, প্ৰতি ঘৰে ঘৰে কি হৈছে বিল দিব লাগিব, যেনেকৈ আমি ইলেক্ট্ৰিচিটি বিল দিওঁ তেনেকৈ এটা সামান্য বিল থাকিব, সেই বিল কালেকশ্যনৰ বাবে জলসখীসকলক লোৱা হ'ব বুলি ইতিমধ্যে গুণাগথা চলিছে। যদি জলসখীসকলৰ পোষ্টটো আহে তেতিয়াহ'লে তেখেতসকলৰ কোৱালিফিকেশ্যন কি লাগিব, যিহেতু 10+ পাছ হ'বই লাগিব প্ৰথম কথা। তাৰপিছত তেখেতসকলৰ সকলোতকৈ গুৰুত্বপূৰ্ণ কোৱালিফিকেশ্যনটো হ'ল HSG গোটৰ তেখেতসকল সদস্য হ'ব লাগিব। এতিয়া জল জীৱন এই মিছনখনৰ জৰিয়তে যিসকল জলসখী, বিশেষকৈ জলসখীয়ে নিয়োগ পাব, সেই জলসখীসকলৰ কাম কি কি হ'ব আমি সেই সম্পৰ্কে প্ৰথমতে চাই লওঁ। এতিয়া জলসখীসকলৰ প্ৰথম কামটো হ'ব যে তেখেতসকলে কি কৰিব লাগিব, সেই অঞ্চলটোত যিটো অঞ্চলৰ তেখেত জলসখী হয় সেই অঞ্চলটোৰ যিকেইঘৰ মানুহে ইয়াৰ এই জল জীৱন মিছনৰ সুবিধা পাব লাগে, অৰ্থাৎ পানীৰ সংযোগ পাব লাগে, তেখেতসকলক সংযোগ পোৱাত তেখেতসকলে প্ৰথমতে সহায় কৰিব। দ্বিতীয়তে আহিলে যে যিসকলে সংযোগ পাব বা পালে তেখেতসকলে যিহেতু মিনিমাম এটা বিল দিব লাগিব, সেই বিল কালেকশ্যনটো হ'ব জলসখীসকলৰ গুৰুত্বপূৰ্ণ দায়িত্ব। যিহেতু আমি দেখিছোঁ যে ভাৰত চৰকাৰে পানী যোগান আঁচনি, বিভিন্ন ধৰণৰ পানী যোগান আঁচনি আগতে গ্ৰহণ কৰিছে, আৰু বহুত পানী যোগান আমাৰ অঞ্চলে অঞ্চলে পানী যোগান কেন্দ্ৰ আমি দেখিছোঁ। সেই অঞ্চলবিলাকত দেখা গৈছে কি হৈছে, পানী যোগানৰ গোটেই ব্যৱস্থাটো আছে, কিন্তু মানুহবিলাকে পানী নাপায় খাবলৈ, বিশুদ্ধ পানী নাপায়। আৰু তাতোতকৈ ডাঙৰ কথা যে ছাপ্লাই অফিচ আছে, ৱাটাৰ ছাপ্লাই অফিচ আছে, অফিচত তাত কি হৈছে বিভিন্ন কৰ্মকৰ্তা কৰ্মচাৰী আছে, আৰু সেই কৰ্মচাৰীসকলে দৰমহাও লৈ থাকে, কিন্তু সময়ত কি হৈছে পাব লগা সুবিধাখিনি মুঠতে জনতাই নাপায়। গতিকে এই ক্ষেত্ৰত জলসখীসকলৰ গুৰুত্বপূৰ্ণ দায়িত্ব হ'ব, যিহেতু মিনিমাম বিল এটা থাকিব, সেই মিনিমাম বিলটো তেওঁলোকে কালেক্ট কৰি আনিব লাগিব, যিহেতু ৰাজহুৱা ব্যৱস্থাৰে যোগান ধৰা হ'ব এই পানী, গতিকে তেওঁলোকে সেই মিনিমাম বিলটো কালেক্ট কৰি আনি সকলোকে কি কৰিব লাগিব, সময়মতে সেইখিনি কালেকশ্যন কৰিব লাগিব। যদিহে কি হয়, আমি এটা কথা দেখিছোঁ যে চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰে, কিন্তু সেই আঁচনিবিলাক ফলপ্ৰসূ নহয়, ফলপ্ৰসূ নোহোৱাৰ অন্তৰালত চৰকাৰ কিন্তু দোষী নহয়। আমি সাধাৰণতে সকলো ক্ষেত্ৰত চৰকাৰক দোষ দিওঁ যে চৰকাৰে ইটো কৰা নাই সিটো কৰা নাই, আচলতে চৰকাৰে কৰি থাকে, কিন্তু আমি যিসকল ব্যক্তি তাৰ লগত জড়িত থাকোঁ সেইসকলে আমি আমাৰ নিজৰ যি কৰ্তব্য সেই কৰ্তব্য সুকলমে পালন নকৰোঁ। গতিকে জলসখীসকলে আৰু বিশেষকৈ যিসকল আত্মসহায়ক গোট থাকিব, যিবিলাক আমাৰ VO আছে, গ্ৰাম্য সংগঠন থাকিব, CLF থাকিব, এই সকলো মহিলা এই ক্ষেত্ৰত কি হ'ব লাগিব, সচেতন হ'ব লাগিব। অৰ্থাৎ এতিয়া আমাৰ সকলোৰে দায়িত্ব এটাই, যাতে আমি যি চৰকাৰৰ আঁচনি সুবিধা পাব লাগে সেই আঁচনিৰ সুবিধা আমি কি কৰিব লাগে পাব লাগে, তাৰ বাবে আমি সকলো সচেতন আৰু সজাগ হৈ থকা উচিত। আৰু সেইটো কাৰণে চৰকাৰে প্ৰতিখন আঁচনিৰ বেকগ্ৰাউণ্ডত কি কৰিছে, আত্মসহায়ক গোটৰ মহিলাসকলক কি হৈছে সুবিধা দিছে, তেখেতসকলক সেই চৰকাৰী আঁচনিবিলাকৰ মাজলৈ
টানি আনিছে যিকোনো এটা পদ দি পেলাই তেওঁলোকক তালে টানি আনিছে টানি অনাৰ উদ্দেশ্যটো হ'ল কি মহিলাসকলে সদায় কি হয় বহুত বেছি সচেতনতাৰে কাম কৰিব পাৰে আৰু দুৰ্নীতি সাধাৰণতে কি হয় মহিলাসকলৰ মাজত কম হয় বুলি এটা ধাৰণা আছে গতিকে সেইটো কাৰণে কি হৈছে মহিলাসকলক এই আঁচনিৰ মাজলৈ লৈ অহা হ'ব গতিকে আজি ভিডিঅ'টোত আমি ইমানখিনি কথা আলোচনা কৰিলোঁ যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে মোক সকলোৱে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব থেংক ইউ